পুষ্টিকর বা গুড় পিঠা দিয়েছিলাম, কিহৰ বাবে কিহৰ কাৰণে? এইটো হৈছে আমাৰ আজি ECCE ডে বুলি কয়, যিটো আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন, তাৰমানে প্ৰাক শৈশৱকালীন শিশুৰ শিক্ষা আৰু যত্ন। মেইনলি সেইটো এটা আমাৰ এটা আমাৰ কৰ্তব্য, প্ৰত্যেক মাহৰ 19 তাৰিখে আমি পালন কৰিব লাগে। আৰু কেন্দ্ৰত যিখিনি আমাৰ শিশু অনানুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিবলৈ অংগনবাড়ী কেন্দ্ৰলৈ আহে, সেই শিশুসকলক আমি এই আমাৰ ECCE যিটো ডে উদযাপন কৰা হয় প্ৰত্যেক মাহৰ 19 তাৰিখে, তাত আমি তেওঁলোকে মাহটোত কি কি শিক্ষা গ্ৰহণ কৰিলে, কেনেধৰণে তেওঁলোকৰ বিকাশ ঘটিছে, প্ৰগতি পাইছে, তেওঁলোকে আমাৰ যিখিনি সৰ্বাংগীন বিকাশৰ কাৰ্যকলাপ তেওঁলোকে কেনেদৰে কৰিব পাৰিছে, তেওঁলোকৰ কিমানখিনি ডেভেলপমেণ্ট হৈছে, সেইখিনিকে আচলতে এটা পৰীক্ষা, মানে তেওঁলোকৰ এটা পাৰফৰ্মেঞ্চ যিটো যোৱাটো মাহত তেওঁলোকে কিমান উন্নতি কৰিছে, সেইটো আমি অভিভাৱকসকলক আমি দেখুৱাওঁ। তেওঁলোকৰ কথা বতৰা, তেওঁলোকৰ কাম কাৰ্য, তেওঁলোকৰ শেহতীয়া মাহত কৰা কাৰ্যকলাপৰ, তেওঁলোকে যিখিনি হাতৰ কাম কৰে বা তেওঁলোকে যিখিনি শিক্ষা গ্ৰহণ কৰে, কবিতাই হওক, ভংগীমা গীত, সেইবোৰ সম্পৰ্কত তেওঁলোকে সেইদিনাখন উদযাপন কৰি তেওঁলোকে নিজৰ নিজৰ কামখিনি কৰি দেখুৱায়। আৰু এইবাৰ আমাৰ যিটো জানুৱাৰী মাহৰ যিটো আমাৰ ECCE ডে আজি 19 তাৰিখে পতা হৈছে, তাত আমাৰ বিভাগৰ পৰা এই 3 মাহৰ জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, যিহেতু আমাৰ জানুৱাৰী মাহত এইবাৰ মাঘৰ বিহু পৰিছে, গতিকে মাঘৰ বিহুৰ পিঠা পনাকে ধৰি মাঘৰ বিহুৰ উদ্দেশ্য, মাঘৰ বিহুত আমি কোনখিনি কাম কৰোঁ, সেইখিনি শিশুসকলক যাতে আমি চিনাকি কৰাই দিব পাৰোঁ, আমাৰ থলুৱা যিখিনি আমাৰ পৰম্পৰাগত খাদ্য সামগ্ৰী হওক, আমাৰ মাঘৰ বিহুৰ যিটো মেজি আমি জ্বলাওঁ, যেনেকৈ আমি উৰুকাৰ নিশা ভেলাঘৰত আমি বনাই, আজিকালিতো চহৰ অঞ্চলততো বেছি পোৱা নাযায়, যেনেকৈ ভেলাঘৰ সাজি তাত আমি সকলো ৰাইজ মিলি ভোজ ভাত খাই পেলাই তাৰপিছত ভেলাঘৰটো পুৱা জ্বলাই দিয়া হয়, মেজি মাঘৰ বিহুৰ দিনাখন মেজি আমি জ্বলাওঁ, সেৱা কৰোঁ, পিঠা পনা জলপান আগবঢ়াওঁ, ঠিক তেনেকৈ আমি সকলোৱে মিলি সেই নতুন প্ৰজন্মক আমাৰ শিক্ষাটো দিবৰ ভৱিষ্যততে আপুনি আৰু কি কি কাৰ্যসূচী ৰাখিছে? আমাৰ বিভাগৰ পৰা বিভিন্ন বহুত আমাৰ ছটা সেৱাটো আছে। বিভাগৰ কি? আমি মই সমাজ কল্যাণ বিভাগৰ যিটো সংগত শিশু উন্নয়ন সেৱাৰ প্ৰকল্প যোৰহাট নগৰ সংগত আৰ্বান, তাৰ মই মুখ্য সেৱিকা, ছুপাৰভাইজাৰ। নামটো? মোৰ নাম শ্ৰী বৰ্ণালী বৰা। আপুনি যথেষ্ট মানে শিশুসকলক আপুনি শিকাইছে নতুন প্ৰজন্মক, মানে ভেলাঘৰ কি বা তিল পিঠা কি, আমাৰ এইটো নতুন প্ৰজন্ম, আমাৰ অসমীয়া সাংস্কৃতিটো যাতে নাইকা হৈ যায় তাৰো এটা পৰিকল্পনা কৰিছে ডাঙৰ এটা আমাৰ সুধিছোঁ। হেৰি, তুমি কি ভোগালী মাঘৰ বিহু বা ভোগালী?